ঝাড়খণ্ডত এনআরসি প্রবর্তনক লৈ গরম অসমৰ ৰাজনীতি অসমৰ মুখ্যমন্ত্রীক পার্ট টাইম সিএম আখ্যা ভূপেন বৰাৰ 20 শতাংশ পুনৰীক্ষণ লৈ মুখ্যমন্ত্রীক উভতি ধৰিলে আমিনুল ইসলামে ঝাড়খণ্ডত বিজেপি সরকার আহিলে অসমৰ দৰে এনআরসি প্রবর্তন কৰিব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই মন্তব্য কৰাৰ পিছতে এতিয়া সমালোচনাত মুখৰ হৈছে বিৰোধী দল ঝাড়খণ্ডৰ নিৰ্বাচনী প্ৰচাৰৰ পিছত গুৱাহাটীত মুখ্যমন্ত্রীয়ে পুনৰ কলে এনআরসি কেৱল ঝাড়খণ্ডতে নহয় আন ৰাজ্যতো হ'ব লাগে লগতে অসমৰ এনআরসিৰ ক্ষেত্ৰত 20 শতাংশ পুনৰীক্ষণৰ বাবে উচ্চতম ন্যায়ালয়ক আহ্বান জনালে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এনআরসি অসমত যেনেকে আমি বিচাৰি আছো যে এখন শুদ্ধ এনআরসি হ'ব লাগে আমাক 20% পুনৰ নিৰীক্ষণৰ সুবিধা দিব লাগে তেনেকে ঝাড়খণ্ড বা আন ৰাজ্যবিলাকতো এনআরসি হ'ব লাগে বিদেশী অসম বা পশ্চিমবংগদি সোমাই ভাৰতৰ যিকোনো ৰাজ্যত যায় আধাৰ কাৰ্ড লৈ আকৌ অসমলৈকে ঘূৰি আহিব পাৰে গতিকে এইটো এতিয়া এটা নেচনেল প্ৰব্লেম হয় এইটো অকল অসমৰ সমস্যা নহয় নির্বাচনী প্রচারৰ সময়ত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই করা ঘোষণাসমূহ পার্ট টাইম আখ্যা প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাৰ মুখ্যমন্ত্রীৰ মন্তব্যৰ পিছতে ভূপেন বৰাৰ সমালোচনা ৰাজ্যৰ জ্বলন্ত সমস্যাসমূহ থাকিবলৈ নন ইস্যু এটাক ধৰিব বিচাৰিছে মুখ্যমন্ত্রীয়ে ঝাড়খণ্ডত গৈ ডাঙৰ ডাঙৰ কথা কৈ আছে অসমত কি কৰি আছে এনআরসি সম্পৰ্কত তেখেতৰ স্থিতিটো আচলতে কি গতিকে তেখেতৰ দুৰ্বলতাবিলাক ঢাকি ৰাখিবৰ কাৰণে বিজেপিয়ে সদায় কিছুমান নন ইস্যুক ইস্যু কৰি আমাৰ সংবাদ মাধ্যমকো আমাকো হোমৱৰ্ক দিব বিচাৰে একেদৰে মুখ্যমন্ত্ৰীয়ে কোৱা 20 শতাংশ পুনৰীক্ষণৰ বিষয়টোক লৈও উভতি ধৰিলে বিধায়ক আমিনুল ইছলামে বিধায়কজনৰ প্ৰশ্ন এনআরসিত বাদ পৰাসকলক কিয় দিয়া নাই ৰিজেকচন শ্লিপ যি 19 লাখ মানুহৰ নাম এনআরসিৰ বাহিৰত থাকি গ'ল তেওঁলোকক এতিয়ালৈকে এজন মানুহকো ৰিজেকচন শ্লিপ কিয় দিয়া নহ'ল তেওঁলোকৰ নাম যে এনআরসিত কিয় অন্তৰ্ভুক্ত নহ'ল সেইটো কাৰণ দৰ্শাই এতিয়ালৈকে কিয় ৰিজেকচন শ্লিপ দিয়া নহ'ল কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ ঝাড়খণ্ডত এনআরসি প্ৰৱৰ্তনক লৈ গৰম অসমৰ ৰাজনীতি অসমৰ মুখ্যমন্ত্ৰীক পার্ট টাইম সিএম আখ্যা ভূপেন বৰাৰ 20 শতাংশ পুনৰীক্ষণ লৈ মুখ্যমন্ত্ৰীক উভতি ধৰিলে আমিনুল ইছলামে ঝাড়খণ্ডত বিজেপি সরকার আহিলে অসমৰ দৰে এনআরসি প্ৰৱৰ্তন কৰিব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই মন্তব্য কৰাৰ পিছতে এতিয়া সমালোচনাত মুখৰ হৈছে বিৰোধী দল ঝাড়খণ্ডৰ নিৰ্বাচনী প্ৰচাৰৰ পিছত গুৱাহাটীত মুখ্যমন্ত্রীয়ে পুনৰ কলে এনআরসি কেৱল ঝাড়খণ্ডতে নহয় আন ৰাজ্যতো হ'ব লাগে লগতে অসমৰ এনআরসিৰ ক্ষেত্ৰত 20% পুনৰীক্ষণৰ বাবে উচ্চতম ন্যায়ালয়ক আহ্বান জনালে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এনআরসি অসমত যেনেকে আমি বিচাৰি আছো যে এখন শুদ্ধ এনআরসি হ'ব লাগে আমাক 20% পুনৰ নিৰীক্ষণৰ সুবিধা দিব লাগে তেনেকে ঝাড়খণ্ড বা আন ৰাজ্যবিলাকতো এনআরসি হ'ব লাগে বিদেশী অসম বা পশ্চিমবংগদি সোমাই ভাৰতৰ যিকোনো ৰাজ্যত যায় আধাৰ কাৰ্ড লৈ আকৌ অসমলৈকে ঘূৰি আহিব পাৰে গতিকে এইটো এতিয়া এটা নেচনেল প্ৰব্লেম হয় এইটো অকল অসমৰ সমস্যা নহয় নির্বাচনী প্রচারৰ সময়ত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই করা ঘোষণাসমূহ পার্ট টাইম আখ্যা প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাৰ মুখ্যমন্ত্রীৰ মন্তব্যৰ পিছতে ভূপেন বৰাৰ সমালোচনা ৰাজ্যৰ জ্বলন্ত সমস্যাসমূহ থাকিবলৈ নন ইস্যু এটাক ধৰিব বিচাৰিছে মুখ্যমন্ত্রীয়ে ঝাড়খণ্ডত গৈ ডাঙৰ ডাঙৰ কথা কৈ আছে অসমত কি কৰি আছে এনআরসি সম্পৰ্কত তেখেতৰ স্থিতিটো আচলতে কি গতিকে তেখেতৰ দুৰ্বলতাবিলাক ঢাকি ৰাখিবৰ কাৰণে বিজেপিয়ে সদায় কিছুমান নন ইস্যুক ইস্যু কৰি আমাৰ সংবাদ মাধ্যমকো আমাকো হোমৱৰ্ক দিব বিচাৰে একেদৰে মুখ্যমন্ত্ৰীয়ে কোৱা 20% পুনৰীক্ষণৰ বিষয়টোক লৈও উভতি ধৰিলে বিধায়ক আমিনুল ইছলামে বিধায়কজনৰ প্ৰশ্ন এনআরসিত বাদ পৰাসকলক কিয় দিয়া নাই ৰিজেকচন শ্লিপ যি 19 লাখ মানুহৰ নাম এনআরসিৰ বাহিৰত থাকি গ'ল
তেওঁলোকক এতিয়ালৈকে এজন মানুহকো ৰিজেকশ্যন শ্লিপ কিয় দিয়া নহ'ল, তেওঁলোকৰ নাম যে এনআৰচিত কিয় অন্তৰ্ভুক্ত নহ'ল সেইটো কাৰণ দৰ্শাই এতিয়ালৈকে কিয় ৰিজেকশ্যন শ্লিপ দিয়া নহ'ল। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।